গুড মর্নিং আর আজ আমি গিয়ে পিকনিক আর কত গিয়ে আমার বজার পাটি কালিয়ে করে লো আর ইতে লিছো বস্তুখি যেহেতু ফেমিলি যাব আমি কত গিয়ে সুন্দর পিকনিক স্পট বস্তু উঠাই দিও রেডি হয়েছে রাতে কত যাম আমি মোর গাড়ি না যা যাম তো আ জাঙা আমি যাং আর অসমৰ ৰাস্তাত এনেকুৱা বিখ্যাত চাইক্লিষ্ট বহুত পাব যি আগ পিছে নোচোৱাকৈ এনেকৈ পাৰ হয় আৰু এয়া নতুন ফ'ৰ লাইন হাইৱে পূৰ্ণগতিত আগবঢ়াই আছে আর আহি পালো আমি শালমারা আর ইয়াতে আমি রাতিপুৱা ব্রেকফাস্ট করিম ভাল থাকা ব্রেকফাস্ট টাইম দেখাব লাগবো চমি খাই লও এয়া এইফালে ৰাখাল দেৱী বাওঁফালে গ'লে বঙাইগাঁও কিন্তু আমি যাম চিধা পিছনি পাই হৈ এয়া এইফালেও টোল গেট কাটিলে 75 টকা কিন্তু ৰাস্তা হিচাপে কোনো কথা নাই আহি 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 পালোঁ বৰপেটা ৰোড আৰু ইয়াৰ পৰা আমি এতিয়া বাওঁফালে ল'ম হয়তো গম পাই আছে আমি ক'ত গৈ আছোঁ এয়া নতুনকৈ ৰাস্তা বনাই আছে অলপ দূৰ এইখিনি তাৰপিছত ভাল ৰাস্তা এয়া হ'ল গুগলে দেখুওৱা ৰাস্তা মানুহ এজনক সৰুতে আধা কিলোমিটাৰমান বুলি কৈছিল কিন্তু আধা কিলোমিটাৰ গৈ কিনে 2 কিলোমিটাৰ হ'ল এইটো বোলে শ্বৰ্টকাট ৰাস্তা একচুৱেলি যোনটো পকা ৰাস্তা আছে সেইটো অলপমান দীঘল আৰু এই ল'ৰাকেইজন সৰপুকুৰৰ পৰা চাইকেল মাৰি এওঁলোকে এনেকৈ আহিছে আৰু আমি গৈ আছোঁ এতিয়া জীপ চাফাৰী কৰিব মানাহত বলক আপোনালোকক দেখুৱা আমাৰ যাত্ৰা ষ্টাৰ্ট হৈ গৈছে আমি কি চাব যাই আছো আৰু ইয়াতে আমি দুটা পৰিয়াল আছো এটা পৰিয়াল নলবাৰীৰ এওঁলোকৰো মানুহ কম আৰু আমাৰো মানুহ কম আছিলে সেইকাৰণে আমি মিলি কিনে এইখন ভাড়া কৰি যাইছিলোঁ আৰু জংগলৰ ভিতৰত সোমাই মানে সোমাই গৈ আছো কিন্তু একো দেখাই পোৱা নাই আমাৰ 1 ঘণ্টাৰ বেছি হ'ল এটা পকাও দেখা নাই এখনলৈকে গাড়ী লাল পিন্ধি আহিছো তাতে আৰু
গুডু এই জীব জন্তু বেছি দেখা নাপালেও আমি এনেকুৱা প্ৰাকৃতিক পৰিৱেশৰ মাজে মাজে ফুৰি কিনেও বহুত ভাল লাগি আছিলে আৰু দেখা পোৱাৰ আশাৰে সকলোৱে চাৰিওফালে চকু ঘূৰাই ঘূৰাই চাই আছোঁ কিবা দেখা পাওঁ নেকি কিন্তু নাই পোৱা আৰু গৈ আছোঁ আৰু সেই চৰাইটো যে দেখা পাইছে এইটো বোলে চাইনাৰ পৰা অহা কিন্তু তাৰে নেকি চাইনাৰ বগলী এইয়া গড়ে হাগা কিমান গড়ৰ গু এইয়া এইফালে কিবা বল ওলাইছে কিবা ওলাইছে কিন্তু গমেই নাপাওঁ কিবা ওলাইছে পলিথিনত অলপ লৈ যাব গড়ৰ খাৰৰ কামত আহিলে গড়ৰ গু এতিয়া ওপৰত গৈ আছোঁ বলক ওপৰত গৈ আহোঁ বা চিৰিকি চিৰিয়ে আৰু ওপৰৰ পৰা এয়া দুপৰীয়া টাইমত একো দেখা নাপায় তে আপোনালোকে যদি আহে দিনৰ টাইমত নাহিব কাৰণ দুপৰীয়া ৰ'দ ওলায় আৰু ৰ'দ ওলালে জীৱ জন্তু এটাও ৰাস্তাত আপোনালোকে দেখা নাপায় সেইকাৰণে ৰাতিপুৱা বা আবেলি আহিব ব্ৰেকফাষ্ট ৰেডি হৈ আছে আমাৰ ইয়াতে আৰু আহিলে শনিবাৰ ৰবিবাৰ নাহিব কাৰণ শনিবাৰ ৰবিবাৰ বিৰাট হিউজ জাম হয় জাম মিনছ মানুহৰ জাম হয় গাড়ী পোৱা অলপ অসুবিধা হয় কাৰণ শনিবাৰ ৰবিবাৰটো সকলোৱে বন্ধ থাকে সকলোৱে ফুৰিব আহে সেইকাৰণে আৰু হুলস্থুল বেছি হ'লে জীৱ জন্তুবিলাক জংঘলত সোমাই যায় সেইকাৰণে আমি এতিয়ালৈকে এটা খালী বিখ্যাত গড় দেখা পাইছোঁ আৰু সেই গড়টো এতিয়া যোনটো দেখুৱাইছিলোঁ সেইটো বিৰাট গাড়ী খেদে আৰু এটা গড় আছিলে সি অলৰেডি 7-8টা মানুহ মাৰিল আৰু সিয়াক সেইকাৰণে গুৱাহাটীৰ চিৰিয়াখানাত পঠাই দিছে চাওক কেনেকুৱা পৰিৱেশ আৰু এই পৰিৱেশত আমি এতিয়া বটলটো উঠাইছে ৰাস্তাত বটল পৰি আছিল আৰু এয়া চাওক বটলটো উঠাই লৈ আহিছে আৰু এই মানসিকতা যদি সকলোৱে থাকিলে হয় আৰু সেয়া হাতী ওলাইছে কিন্তু দেখা নাপাব জুম কৰিলেও এইটো চাওক দৌৰি আছে এনেক জুম কৰি দিছোঁ তথাপিও দেখা নাপায় চব ৰেড ৰেড এই এটা ৰেড গাৰ্বি কমৰ বি থাকিলে চব ঠিক হৈ যাব আহি আছে প্ৰি পাউডাৰ তো আমি বৰ্তমানলৈকে খালি গড় এটা দেখা পাইছো বাকী আৰু কি দেখা পাওঁ এই হাতী লেফ্ট চাইড হব নেকি নহলে খেদলে আৰু দিগদাৰ হৈ যাব গাহৰি গাল
हाथी माथे चाक डांगर हल बनरिया महर शिंगे बनरिया मैया गरम पानी से हाथी टाइम भालुक टाइम घंटा ढेका खा खा घूरी घूरी सबरे जोश एक नोहे गुरा जन जोशीला और फूर्तिबान आई पाल एक्टिव आज रिपोर्ट एरी दिया ना माना सफारी पिकनिक स्पट जाऊँ और पिकनिक ताते अलग समय थाकी किने आमी आरो एटा ठाइत जोर प्लानिंग आछे कि होय साओ जदि समय मिले तेने होले आमी गय आछो स्टेडियम साइड आबो एतिया आमी जाय आछो पिकनिक स्पट कम्पिटिशन एया होल बोट साफारी एबेलाको एक एकटा एंटरटेनमेंट आम तो ऊला उठी पासी बीच निचना देखो और पिकनिक स्टार्ट सौफाल तो मेला निचना बेहद ना फाले घर ऊर मानु लग पाल आम घर पर लो फ्राइड राइस चिकेन बगा भात बेगना भाजी आलू भाजी दाली अरे सालाद कटी आस खा ला हर पिछड़ी आम द्वित स्थान आरम्भ कर दी आम इतना बरपेटा सत्र हल भर परवेश बरपेटा सत्र डांगर डांगर तुलसी गसर खुटा ये तो नए निकी कि डांगर डांगर खुटा देखा पाल एक दूटा हल तुलसी खुटा विख्यात कि डांगर ढुकिए नप किमान डांगर खुटा तो अंधार कारण एक देख नी आखिर आज बरपेटा सत्र आपे देखा पाले ये हल रातिर भिउ तो आम जाओ रास्ता हल बरपेटार अभापुरी गलपरा अहर
ভিতর ভিতর কিন্তু রাস্তাটো প্রথমবার আইছিল আর বেয়া নহয় ভালে রাস্তাটো তো ফাইনালি আমি ঘর আই পালো ভালে ভালে আশা করো আপনার ভাল লাগিল ব্লগটো আর যদি ভাল লাগিছে তেতিয়ালে লাইক সাবস্ক্রাইব শেয়ার করে দিব আর তেতিয়া আমারও ভাল লাগে।